ছাত্রসকল আজি আমি এই যেটো আমি গোটা ইয়াত আমি যেটো গোটা আকৃতিৰ দৃশ্যায়ন বুলি 10 নম্বৰ অধ্যায়ৰ প্ৰথম এক্সাৰচাইজটো আলোচনা কৰিলোঁ তাৰপিছত আজি আমি 2 নম্বৰ এক্সাৰচাইজটো আলোচনা কৰিম 10.2 সবে এই 2 নম্বৰ এক্সাৰচাইজটো উলিয়াই ল'বা ইয়াত মেইনলি তিনিটা প্ৰশ্ন দিয়া আছে খুবেই ইণ্টাৰেষ্টিং চেপ্টাৰ এইটো আহা আমি সবে আলোচনা কৰোঁ মই তোমালোকৰ কাৰণে চিত্ৰ এটা প্ৰথমতে বনাই থৈ দিছোঁ ই এটা প্ৰথমতে এটা আয়তীয় ঘনক বুলি ধৰি লওঁচোন আমি আয়তীয় ঘনক ইয়াৰ ওপৰত এই যিবোৰ যি ভাগকেইটা ৰং কৰা দেখিছা এই চাৰিটা ভাগ আৰু ইয়াৰ ওপৰফালে এটা এই ইয়াৰ ওপৰফালে এটা আৰু ইয়াৰ পিছফালে এটা এই তেনেকৈ থকা এই ছটা তলেই থাকে ওপৰত এই ৰঙা কলমে আঁকি দিয়া এইখিনি হৈছে একো একোটা কাষ বুজিছানে একো একোটা কাষ সেইবোৰ ওপৰত থকা এইবোৰ একো একোটা তলি আৰু এই পইণ্টবোৰ ইয়াত একেবাৰে এই জইণ্ট পইণ্টবোৰক এইবোৰক শীৰ্ষ পইণ্ট বুলি কোৱা হয় ইংৰাজী আখৰ এফ এ আখৰেৰে এফ আখৰেৰে তলিবোৰ বুজোৱা হয় ভি আখৰেৰে শীৰ্ষবিন্দু বুজোৱা হয় ওপৰত থকা এই জইণ্ট পইণ্টবোৰ বুজোৱা হয় আৰু ই আখৰেৰে এই ৰঙা চিঙিৰে অংকন কৰা এই দাগবোৰক বুজোৱা হৈছে অইলাৰৰ সূত্ৰমতে অইলাৰ নামৰ গণিতজ্ঞগৰাকীয়ে সূত্ৰ এটা আগবঢ়াইছিল যে ভি এফ প্লাছ ভি মাইনাছ ই ইজ ইকুৱেল টু আমি এই সূত্ৰটো প্ৰয়োগ কৰি এই কিতাপত দিয়া প্ৰথম তিনিটা প্ৰশ্ন 10.2 এক্সাৰচাইজৰ এই তিনিটা প্ৰশ্ন সমাধান কৰিবলৈ চেষ্টা কৰিম এতিয়া প্ৰথম প্ৰশ্নটো দিয়া আছে যে এটা বহুফলকৰ শীৰ্ষবিন্দু আৰু তলৰ সংখ্যা ক্ৰমে শীৰ্ষবিন্দু শীৰ্ষবিন্দু কিমান দিয়া আছে 10.10 নম্বৰত প্ৰথমতে শীৰ্ষবিন্দুৰ সংখ্যা শীৰ্ষবিন্দু মানে আমি ভি ভি জুকেলটো 12 বুলি দিয়া আছে আৰু তলৰ সংখ্যা মানে আমি এফ লিখিম এফ ইজুকেল টু 10 বুলি দিয়া আছে আমি জানো যে এফ প্লাছ ভি মাইনাছ ই ইজুকেল টু আমি যদি অইলাৰৰ এই সূত্ৰটোত মানবোৰ বহুৱাই যাওঁ তেন্তে এফৰ মান 10 দিয়া আছে ভিৰ মান 12 দিয়া আছে মাইনাছ ই ইজুকেল টু মই এইটো সমাধান কৰি নাথাকোঁ তোমালোকে নিশ্চয় কৰিব পাৰিবা সবে ই আমি ইফালে লৈ যাম দুইক ইফালে আনিম দুইফালে আহিলে মাইনাছ টু হ'ব 20 হ'ব নিশ্চয় হয়নে ই ইৰ মান আমি কিমান পালোঁ আমাক কাষৰ সংখ্যা উলিয়াব দিছিল কাষৰ সংখ্যা মানে কি হ'ব ই হ'ব ইৰ মান কিমান পাইছোঁ আমি 20 পাইছোঁ হয়নে প্ৰথম সমাধানটো আমি এনেকৈ কৰিম এই সূত্ৰটো ক'ৰ পৰা আহিছে তোমালোকে নিশ্চয় গম পাইছা অইলাৰৰ সূত্ৰ এই অইলাৰৰ সূত্ৰ বুলি ধুনীয়াকৈ লিখি মেলি আমি অংকটো সমাধান কৰিম এতিয়া যদি আমি 2 নম্বৰ অংকটোলৈ আগবাঢ়োঁ তেন্তে 2 নম্বৰ অংকটো সমাধান কৰিবলৈ হ'লে ইয়াত দিয়া আছে বহুফলকৰ কাষ চাবা ইয়াত বহুফলকৰ কাষৰ সংখ্যা দিয়া আছে কাষৰ সংখ্যা মানে ই হ'ব আৰু শীৰ্ষবিন্দু শীৰ্ষবিন্দুৰ সংখ্যা দিয়া আছে হয়নে ইয়াত চাবা কাষ আৰু শীৰ্ষবিন্দু ই আৰু ভি বুলি লিখিম ই ইজুকেল 12 ভি ইজুকেল 6 আমি জানো যে এফ প্লাছ ভি মাইনাছ ই ইজুকেল 2 অইলাৰৰ সূত্ৰত বহুৱাই দিলে এফ প্লাছ ভিৰ মান 6 হ'ব আৰু মাইনাছ ই ইৰ মান আছে 12 ইজুকেল 2 হয়নে এফ প্লাছ ভি মাইনাছ ই ইজুকেল 2 আচ্ছা আমাক কি কি দিয়া আছিলে শীৰ্ষবিন্দুৰ সংখ্যা চাবা বহুফলকৰ কাষ কাষৰ সংখ্যা দিয়া আছিলে কাষ কাষৰ সংখ্যা ই ইজুকেল 12 আৰু শীৰ্ষবিন্দুৰ সংখ্যা শীৰ্ষবিন্দু মানে আমি জানো যে শীৰ্ষবিন্দু মানে হৈছে ভি ই আৰু ভিৰ মান দিয়া আছিলে ই আৰু ভিৰ মান লিখাৰ পিছত আমি মানে 12 ইজুকেল টু 2 এতিয়া এফ ইজুকেল আমি যদি সমাধান কৰি দিওঁ এইটো মাইনাছ 6 হ'ব ইফালে গ'লে প্লাছ 6 8 পাম এফ এফ মানে কি হয় মই ইয়াত লিখি থৈ দিছোঁ এফ মানে হৈছে তল আমাক কি উলিয়াব দিছে ইয়াত তলৰ সংখ্যা নিৰ্ণয় কৰা আমি তলৰ সংখ্যা কিমান পাইছোঁ তেতিয়াহ'লে তলৰ সংখ্যা হ'ব 8 আশা কৰোঁ চবেই অংক দুটা বুজি পাইছা এতিয়া সেই দুটা আধাৰ হিচাপে লৈ তোমালোকে 3 নম্বৰত এই চিত্ৰ দিয়া আছে মই চিত্ৰটো আৰু ধুনীয়াকৈ তোমালোকক ভিডিঅ'টোত আৰু পেষ্ট কৰি দিম এই 3 নম্বৰ প্ৰশ্নটো তোমালোকে নিশ্চয় হোমৱৰ্ক কৰি কিনে মোক পাৰ্চনেলি হোৱাটছআপত দিলেও হ'ব বা গ্ৰুপত দি দিলেও হ'ব থেংক ইউ